সকলোকে সুপাত জনাই আজি মই নতুন এটা ব্লগলৈ স্বাগতম জনাইছোঁ বহুত দিনৰ পিছতে আজি মই আপোনালোকক দেখুৱাবলৈ যে আমাৰ ঘৰৰ জলফাইজোপা এয়া এতিয়া মই ৰাতিপুৱাতে জলফাই ছিঙি আছোঁ আৰু ল'ৰা স্কুললৈ যাম যিহেতু সেইকাৰণে স্কুলতে গৈ সকলোৱে খাম বুলি এনেধৰণে মই ঘৰৰ পৰা জলফাই কেইটামান লৈ গৈ যাওঁ বুলি ভাবিলোঁ আৰু এয়া জলফাই অলপ অলপকৈ এনেধৰণে ছিঙি আছোঁ আৰু ঘাঁহ খাই দেখি লোভ লাগিছে বাৰু ইমান ডাঙৰ ডাঙৰ হোৱা নাই বাৰু দিন লাগিব আৰু কেইদিনমান তথাপিতো কেইটামান চিঙি লৈছোঁ তাতে যিহেতু ৰ'দত বহি থকা হয় আৰু খাবলৈ ভালেই লাগে এতিয়া এয়া ল'ৰা স্কুল যাবলৈ বুলি একেবাৰে সাজু হ'লোঁ সেইফালে ল'ৰা মানুহজন ৰখি আছে একেলগতে যাওঁ ল'ৰা স্কুললৈ আপোনালোকক গৈ মই পিছত দেখুৱাই আছোঁ দেই এয়া এতিয়া স্কুলত আহি পালোঁহি পাই বৌহঁতে এনেধৰণেই কাটি আছে কাটি পেলাই হৈও হ'লে হৈ গৈছে প্ৰায়খিনি গোটেই ফালে আৰু বাক যিখিনি আমি জলফাই গুটি থোৱা যি আকৌ মান ধনিয়া দুটিছে আকৌ জলকীয়া ইমান যে সোৱাদ লগা হৈছিলে খাবলৈ কাৰ কাৰোবাৰ দুখ লাগিছে মই মানে এতিয়া এডিটিং কৰি থাকোঁতে নাই আকৌ খাওঁ আকৌ খাওঁ নিচিনা লাগিছে কিন্তু এইটো অকলে খোৱা বস্তুও নহয় লগত যিমান মানুহ থাকে সিমান টেঙাটো খাই বেছি ভাল লাগে সেইকাৰণে আমি সকলোৱে মিলি খাম বুলি তালৈকে লৈ গ'লোঁ আৰু এয়া সকলোৱে এনেধৰণে লৈ খাবলৈ আৰম্ভ কৰিছোঁ আৰু আজি যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব লগত থকা বেল বটনটো টিপি দিব তেতিয়াহ'লে আজিলৈ আহিছোঁ ধন্যবাদ